সকলোকে শুভ সন্ধিয়া জনাইছোঁ। আজি মই মোৰ আন এটি কবিতা আপোনালোকৰ আগত আজি পাঠ কৰিব ওলাইছোঁ। হয়তো অনেকখিনি ভুল ভ্ৰান্তি হ'ব পাৰে, আপোনালোকে যেন ক্ষমা কৰি দিয়ে। কবিতাৰ শিৰোনাম পদুমণি বিলৰ পাৰত। বহু দিনৰ বিৰতিত মহানগৰী যান্ত্ৰিকতাৰ পোচাকযোৰ সলাই ঢপলিয়াই আহিছোঁ মোৰ আপোন গাঁওখনলৈ বুলি। একেই আছে মোৰ গাঁৱৰ সেই সেউজীয়াৰ মাদকতা, আছে মৰমৰ অটুট বান্ধোন। মছজিদত আজান আৰু কোৰাণৰ বাণীয়ে জুৰিছে ঐক্যতান। নামঘৰত দবাকাহ আৰু ভোৰতালৰ তালে তালে নিগৰি আহে দদাইৰ অমিয়া কণ্ঠৰে গোৱা সান্ধ্য প্ৰসংগৰ সুৰ। বাপুকণ ৰহিমহঁতেও দৃঢ়তাৰে ৰাখিছে ধৰি গাঁৱৰ একতাৰ এনাজৰী। একেই আছে মোৰ আপোন গাঁওখন, কেৱল তোৰ অবিহনে প্ৰিয়া। তইবিহীন জীৱন মোৰ উৰুঙা উৰুঙা, নষ্টালজিক হৈ সেয়ে পৰিছোঁ আজি তোৰ মোৰ মধুৰ স্মৃতি সুঁৱৰি। তোৰ বাৰু মনত পৰেনে মাঘৰ বিহুৰ উৰুকা দিনা লগৰীয়াৰ সৈতে পদুমণি বিলৰ মাছ ধৰাৰ সেই মধুৰ স্মৃতি। চেলাপেটি জোকৰ ভয়ত জাকৈ পেলাই মোক সাৱটি আতাহ পাৰিছিলি মোৰ বুকুত সোমাই। প্ৰতিটো ঘন উশাহত মোৰ উঠন বুকুৰ স্পৰ্শত শিহৰিত হৈছিলোঁ অজান পুলকত। সেই দিন ধৰি হৃদয়ত আঁকিছিলোঁ অনেক স্বপ্নৰ গাৰেং। আজিও আছে হৃদয়ত মোৰ নিজ হাতে অঁকা তোৰে প্ৰতিচ্ছবি। সেয়ে দেখা পাওঁ তোক মোৰ আপোন গাঁওখনিৰ সেউজীয়াৰ মাজত, নৈৰ বুকুৰ গভীৰত কিম্বা পদুমণি বিলৰ পাৰত। নমস্কাৰ।